নমস্কাৰ, এই মুহূৰ্তত এইবোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 11 অক্টোবৰ মঙলবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈ আছে। এনেকুৱা খবৰ মুহূৰ্তেও চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে পৰহিলৈ দুদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত উপস্থিত হৈ ৰাজ্যখনৰ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। সেইদিনা শ্ৰীমতী মুৰ্মুৱে IIT গুৱাহাটীত পৰম কামৰূপা শীৰ্ষক ছুপাৰ কম্পিউটাৰ ব্যৱস্থা আৰু সমীৰ শীৰ্ষক উচ্চ ক্ষমতাসম্পন্ন সক্ৰিয় আৰু পৰীক্ষা উপাদানৰ পৰীক্ষাগাৰ মুকলি কৰিব। ৰাষ্ট্ৰীয় ছুপাৰ কম্পিউটিং অভিযানৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম এই পৰম কামৰূপা শীৰ্ষক ছুপাৰ কম্পিউটাৰ মুকলি কৰা হ'ব। এই অনুষ্ঠানতে ৰাষ্ট্ৰপতিগৰাকীয়ে ধুবুৰী চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলৰ ভাৰ্চুৱেল ব্যৱস্থাৰে শুভাৰম্ভ কৰিব। তেওঁ ডিব্ৰুগড় আৰু মধ্যপ্ৰদেশৰ জবলপুৰত স্থাপন হ'বলগীয়া নেশ্যনেল ইনষ্টিটিউট অৱ ভাইৰলজিৰ মাণ্ডলিক প্ৰতিষ্ঠানৰো আধাৰশিলা স্থাপন কৰিব। সন্ধিয়া ৰাষ্ট্ৰপতিগৰাকীয়ে গুৱাহাটীৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত আয়োজিত এটা অনুষ্ঠানত অংশগ্ৰহণ কৰিব। ভ্ৰমণসূচীৰ দ্বিতীয় দিনা ৰাষ্ট্ৰপতিগৰাকীয়ে ৰাজ্য চৰকাৰৰ 3000 আদৰ্শ অংগনবাড়ী কেন্দ্ৰ ভাৰ্চুৱেল ব্যৱস্থাৰে উদ্বোধন কৰাৰ লগতে সৌভাগ্য আঁচনি মুকলি কৰিব আৰু চাহ বাগিচা অঞ্চলত 100খন আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব। তেওঁ ৰাজ্যখনৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কেইবাটাও অংশ মুকলি কৰিব। শ্ৰীমতী মুৰ্মুৱে ইণ্ডিয়ান অইল লিমিটেডৰ শিলচৰৰ মইনাৰগঞ্জত থকা ৰেল ফেড পেট্ৰলিয়াম ষ্ট'ৰেজ ডিপোৰ আধাৰশিলা স্থাপন কৰাৰ লগতে গুৱাহাটীৰ সমীপৰ আগিয়াথুৰিত স্থাপন হ'বলগীয়া আধুনিক কাৰ্বৰ তথা কোচিং টাৰ্মিনেলৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতীয় বিমান পৰিবহণ খণ্ডত দৈনিক 4 লাখ যাত্ৰীৰ সীমা অতিক্ৰম কৰাৰ লগতে কোভিড মহামাৰীৰ পাছত যাত্ৰীৰ সংখ্যা সৰ্বাধিক বৃদ্ধি হোৱাৰ প্ৰশংসা কৰিছে। অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য ইণ্ডিয়াৰ এটা টুইট বাৰ্তাৰ কথা উল্লেখ কৰি শ্ৰীমোদীয়ে কৈছে যে বিমান পৰিবহণ খণ্ডৰ বাবে এইটো এটা ভাল লক্ষণ। তেওঁ লগতে কৈছে যে চৰকাৰে সমগ্ৰ দেশতে যোগাযোগ ব্যৱস্থা বৃদ্ধি কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে, যাৰ ফলত জীৱন ধাৰণৰ মান সহজ হোৱাৰ লগতে আৰ্থিক সমৃদ্ধিৰ বাবে গুৰুত্বপূৰ্ণ। কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে কৈছে যে স্বচ্ছ ভাৰত অভিযান 2022 আৰম্ভ কৰাৰে পৰা সমগ্ৰ দেশতে 25 লাখ কিলোগ্ৰাম আৱৰ্জনা সংগ্ৰহ কৰা হৈছে। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত চলিত মাহৰ 1 তাৰিখৰ পৰা সমগ্ৰ দেশতে স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰা হৈছে। এই অভিযান এমাহ ধৰি চলিব। এই অভিযানৰ অধীনত যুৱ পৰিক্ৰমা বিভাগে 1 কোটি কিলোগ্ৰাম পৰিমাণৰ প্লাষ্টিকৰ সামগ্ৰী সংগ্ৰহ আৰু নষ্ট কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। এটা টুইট বাৰ্তাত শ্ৰীঠাকুৰে কৈছে যে নেহৰু যুৱ কেন্দ্ৰ সংগঠন আৰু যুৱ পৰিক্ৰমা বিভাগে চলিত মাহৰ সফল সমগ্ৰ দেশতে নিৰ্ধাৰিত লক্ষ্যত উপনীত হোৱাৰ বাবে অভিযান তীব্ৰতৰ কৰি তুলিছে। করিমগঞ্জ আরক্ষীয়ে সীমান্ত সুরক্ষা বাহিনীর সহযোগত অভিযান চলায় 9 কিলোগ্রামেরও অধিক মাদক দ্রব্য জব্দ করেছে। যা নিশা জেলাখনত এখন ট্রাকত 60টা সাবোনের বাকসত লুকাই অনা অবস্থাত এই হিরোইনখিনি জব্দ করা হয়। ট্রাকখনের চালকজনক আরক্ষীয়ে গ্রেপ্তার করে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় টুইটার যোগে আরক্ষীর এই সফলতার বিষয়ে প্রকাশ করেছে।